নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি আৰু লেটেষ্ট নিউজ আপডেট দিয়া হয়। ডিমা হাছাও ডিষ্ট্ৰিক্টত এছিষ্টেণ্ট টিচাৰৰ পদ মুকলি কৰা হৈছে। যিসকলে গ্ৰেজুৱেশ্যন পাছ কৰি বি এড পাছ কৰিলে সেইসকলে এই এছিষ্টেণ্ট টিচাৰ পদসমূহ এপ্লাই কৰিব পাৰিব। ছায়েঞ্চ টিচাৰ ৰয়েল পদ মুকলি কৰিছে, ছায়েঞ্চ টিচাৰ বায়' পদ মুকলি কৰিছে, আসামিজ লেংগুৱেজ টিচাৰ ছিনিয়ৰ পদ মুকলি কৰা হৈছে, হিন্দী টিচাৰ ছিনিয়ৰ পদ মুকলি কৰিছে, এছিষ্টেণ্ট টিচাৰ ইণ্টাৰমিডিয়েট পদ মুকলি কৰা হৈছে, আসামিজ লেংগুৱেজ টিচাৰ জুনিয়ৰ পদ মুকলি কৰা হৈছে, হিন্দী টিচাৰ পদ মুকলি কৰিছে জুনিয়ৰ, ক্লাছিকেল টিচাৰ সংস্কৃত গ্ৰেজুৱেট পদ মুকলি কৰা হৈছে, ক্লাছিকেল টিচাৰ সংস্কৃত ইণ্টাৰমিডিয়েট পদ মুকলি কৰা হৈছে। ইয়াত বয়স 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে লোৱা হৈছে আৰু SC ST ৰ 5 বছৰ বঢ়াই দিয়া হৈছে। আপোনালোকে এই পদসমূহ ডাইৰেক্ট গৈ আপোনালোকে যাব লাগিব ডিমা হাছাও হাফলং ডিমা হাছাও ডিষ্ট্ৰিক্টৰ হাফলঙলৈ। আপোনালোকে সকলো নিজৰ নিজৰ ডকুমেণ্টছবোৰ লৈ যাব লাগিব আৰু ছেল্ফ এটেচ কৰি নিব লাগিব নিজৰ নিজৰ চাৰ্টিফিকেটবোৰ। আৰু আপোনালোকে যাব লাগিব টু দ্য অফিচ অফ দ্য ইন্সপেক্টৰ অফ স্কুল ডিমা হাছাও হাফলং 27 জুলাই। 27 জুলাই আগে আগে আপোনালোকে এই দ্য ইন্সপেক্টৰ অফ স্কুল ডিমা হাছাও হাফলঙলৈ যাব লাগিব। মোৰ এই তলৰ ডেছক্ৰিপশ্যনত এখন শ্বৰ্ট ন'টিফিকেশ্যন দি দিয়া আছে, তাত সকলো ডিটেইলছ দি দিয়া আছে, আপোনালোকে চাব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন চাকৰি বা লেটেষ্ট নিউজ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।